অসম নৰ্থ ইষ্টৰ সত্য প্ৰমাণিত হ'ল উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাৰ প্ৰশ্নকাকত ফাদিলৰ বাতৰি। সোমবাৰে অৱসৰপ্ৰাপ্ত জিলা ন্যায়াধীশ বিপিন চন্দ্ৰ দাসৰ নেতৃত্বত চাৰিজনীয়া কমিটিয়ে শিক্ষা সংসদত দাখিল কৰিলে প্ৰতিবেদন। 35 পৃষ্ঠাৰ প্ৰতিবেদনত ছায়েন্স একাডেমীত সন্দৰ্ভত পৰোক্ষভাৱে স্বীকাৰ কৰিলে তদন্ত কমিটিয়ে। শিক্ষা সংসদৰ একাংশ বিষয়া কৰ্মচাৰীক গোৱালপাৰা ছায়েন্স একাডেমীৰ শিক্ষক কৰ্মচাৰীক সোধা পোছা কৰি এসপ্তাহৰ ভিতৰতে প্ৰতিবেদন দাখিল কৰিলে তদন্ত কমিটিয়ে। অৱশ্যে ছপা প্ৰশ্নকাকত ফাদিল হোৱা নাই বুলি নিশ্চিত কৰিছে তদন্ত কমিটিখনে, কিন্তু শিক্ষা সংকটৰ পৰা প্ৰশ্ন নোপোৱাকৈ কোনো কাৰণতে গোৱালপাৰা জুনিয়ৰ কলেজখনে হুবহু আৰ্হিৰ প্ৰশ্নকাকত প্ৰস্তুত কৰিব নোৱাৰে বুলিও স্পষ্টকৈ কয় ন্যায়াধীশ বিপিন চন্দ্ৰ দাসে। অৱশেষত সত্য প্ৰমাণিত হ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি। ধাৰাবাহিকভাৱে এই বাতৰি সম্প্ৰচাৰ কৰা হৈছিল। ভালুকডুবিৰ ছায়েন্স একাডেমীৰ প্ৰশ্নকাকতক লৈ যি তোল পাৰ লাগিছিল, এই বাতৰি পোন প্ৰথমবাৰৰ বাবে নিউজ 18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিল আৰু তাৰ পিছত আছুৱে তথ্য সহকাৰে সকলো কথা ফাদিল কৰাৰ পিছতো গা লৰা নাছিল শিক্ষা সংসদৰ। ধাৰাবাহিক বাতৰি সম্প্ৰচাৰ কৰাৰ পিছত, ধাৰাবাহিক অনুষ্ঠান লাইভ টেলিকাষ্ট কৰাৰ পিছত গা লৰিছে শিক্ষা সংসদৰ। অৱশেষত তদন্ত কমিটি ঘোষণা কৰা হৈছিল আৰু অৱশেষত এই তদন্ত কমিটিয়ে এসপ্তাহৰ ভিতৰত দাখিল কৰিলে 35 পৃষ্ঠাজোৰা প্ৰতিবেদন, য'ত উল্লেখ কৰা হৈছে স্পষ্টকৈ যে যদিও ছপা প্ৰশ্নকাকত ফাদিল হোৱা নাই, কিন্তু হুবহু প্ৰশ্ন ফাদিল কৰা হৈছিল, আৰ্হি প্ৰশ্নকাকত ফাদিল কৰা হৈছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত আনকি এতিয়া নতুনকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰো পোষকতা কৰে তদন্ত কমিটিয়ে। নিউজ 18 বিগ ইম্পেক্ট, অৱশেষত নৈতিক জয় হ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ। সত্য প্ৰমাণিত হ'ল উচ্চতৰ মাধ্যমিক চূড়ান্ত শাখাৰ বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিলৰ বাতৰি। গণিত, ৰসায়ন বিজ্ঞান আৰু পদাৰ্থ বিজ্ঞান এই তিনিখন প্ৰশ্নকাকত হুবহু আৰ্হিত প্ৰকাশ পাইছিল আৰু যেনেদৰে অনুষ্ঠিত হৈছিল পৰীক্ষা তাৰ তীব্ৰ বিৰোধিতা কৰিছিল বিভিন্ন দল সংগঠনে। 38,000 ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সৈতে হেতালি খেলা শিক্ষা সংসদৰ এই দায়িত্ব জ্ঞানহীনতাৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ উঠিছিল। অৱশেষত নিউজ 18ৰ বাতৰিত গা লৰিছিল শিক্ষা সংসদৰ। অধ্যক্ষগৰাকীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, তদন্তৰ কথা উল্লেখ কৰিছিল। অৱশেষত চাৰিজনীয়া তদন্ত কমিটিয়ে প্ৰতিবেদন দাখিল কৰিছে, য'ত স্পষ্টকৈ উল্লেখ আছে প্ৰশ্নকাকত ফাদিলৰ তথ্য। ডকুমেণ্ট লৈছোঁ, ষ্টেটমেণ্ট লৈছোঁ, সেইবিলাকো দিছোঁ, কিন্তু আমাৰ ৰিপৰ্টত 35 পেজ আছে। 35 কাৰণে আমি দেখিছোঁ যে এই হায়াৰ ছেকেণ্ডেৰী কোৱেশ্যন পেপাৰখন যদি মডেলৰ লগত এনেকুৱা ধৰণে মিলিছে যে এই কোৱেশ্যন পেপাৰখন তাত নাপালে মানে সেই মডেলখন প্ৰস্তুত কৰাটো সম্ভৱ নহয়। আমি সেইটো পাইছোঁ, সেইটো দিছোঁ আমি, আৰু সেইটো বাধা দিবৰ কাৰণে ভৱিষ্যতে কি কৰিব লাগে সেইখিনি কথা লিখি দিছোঁ। কিন্তু আমি এটা কথা কৈছোঁ যে কোৱেশ্যন প্ৰিণ্ট হোৱাৰ পৰা কোৱেশ্যন এক্সামিনেশ্যন চেণ্টাৰলৈ যোৱালৈকে লিক হোৱা নাই, প্ৰিণ্টেড কোৱেশ্যনৰ পৰা লিক হোৱা নাই, হ'ব নোৱাৰে। কাৰণ এইটো প্ৰচেছটো ইহঁতৰ এওঁলোকৰ ইমান বঢ়িয়াকৈ বনাইছে যে প্ৰিণ্টেড কুৱেশ্যন পেপাৰ লিক হোৱা নাই। আমি তাত গোৱালপাৰাত গৈ চব চাইছোঁ, মডেল হেৰি পেকেটবিলাক চাইছোঁ, চাই দেখিছোঁ প্ৰিণ্টেড কুৱেশ্যন পেপাৰ লিক হোৱা নাই, বেলেগ ধৰণে লিক হৈছে এই বস্তুটো। আমি কৈছোঁ যে গোটেই ষ্টুডেণ্ট কমিউনিটিক যদি ন্যায় বিচাৰ কৰিব যাওঁ তেনেহ'লে পৰীক্ষাটো পতাটো উচিত হয়, কাৰণ নহ'লে কিছুমানে কুৱেশ্যন পেপাৰ পাইছে বা বহুত পাব, কিছুমানে কুৱেশ্যন পেপাৰ নাই কম নম্বৰ পাব। গতিকে সকলো ষ্টুডেণ্টৰ সমান ন্যায় কৰিবলৈ গ'লে পাতাটো উচিত বুলি আমি কৈছোঁ। আৰু এই সমগ্ৰ ঘটনাৰ পিছতে এটা কথা স্পষ্ট ৰূপত প্ৰকাশ পাইছে যে বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰত জড়িত আছে স্বয়ং শিক্ষা সংসদৰ এটা দুষ্ট চক্ৰ। এই চক্ৰটোক বিচাৰি উলিয়াই শীঘ্ৰেই ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি ঘোষণা কৰে সংসদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁয়ে। বহুদিনৰ পৰাই এই চক্ৰটো শিক্ষা সংসদৰ ভিতৰচৰাত সক্ৰিয় হৈ আছে বুলি স্বীকাৰ কৰি অধ্যক্ষগৰাকীয়ে কয় যে তদন্ত কমিটিৰ প্ৰতিবেদনৰ পিছত নিঃসন্দেহে উৎখাত কৰিব পৰা যাব এই দুষ্ট চক্ৰটোক। এই দুষ্ট চক্ৰৰ বাতৰি নিউজ 18ত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰা হৈছিল আৰু প্ৰশ্নকাকত ফাদিলৰ এই বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে ভালুকডুবিৰ ছায়েন্স একাডেমীত উপস্থিত হৈছিল শিক্ষা সংসদৰ সচিবগৰাকী। কিন্তু শিক্ষা সংসদৰ সচিবগৰাকী যদিও তাত উপস্থিত হৈছিল, তেওঁ কিন্তু মিথ্যাচাৰৰ আশ্ৰয় লৈছিল, বৰং ছায়েন্স একাডেমীক ৰক্ষণাবেক্ষণ দিয়াৰহে তেওঁ যেন চেষ্টা চলাইছিল এই কথা এই মুহূৰ্তত স্পষ্ট হৈছে। আৰু এই কথা স্পষ্ট যে বিজ্ঞানৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰত জড়িত আছে স্বয়ং শিক্ষা সংসদৰ এটা দুষ্ট চক্ৰ। যিটো ৰেকেটি আমি আছে বুলি আমিও সন্দেহ কৰিছিলোঁ কাউন্সিলখনত, ঠিক 12 চনৰ পৰা যিটো ঘটি আছে আৰু 16 চনত একো খুব বেছি ভাইব্ৰেণ্টলি ঘটিলে আৰু এইবাৰ যিটো ঘটিলে, এই গোটেইকেইটাৰ পৰা আমি এটা সিদ্ধান্ত মনে মনে ভাবি আছিলোঁ
যে এটা ৰেকেট, বেড ৰেকেট এটা, বেড এলিমেণ্টছ এটাই ইয়াত কাম কৰি আছে, সেইটো আমি প্ৰায় যি তেওঁলোকে কথা পতাৰ পাছত আমি চিয়'ৰ হৈছোঁ। আৰু মোৰে সৌভাগ্য, আমাৰে সৌভাগ্য বুলি আমি এতিয়া ভাবিছোঁ যে এই ৰেকেটিটো উৎখাত কৰাত আমি এটা বিশেষ সুযোগ পাম। আন এক গুৰুত্বপূৰ্ণ খবৰ, প্ৰশ্নকাকত ফাদিল হোৱা তিনিটা বিষয়ৰ পৰীক্ষা নতুনকৈ পতাৰ শিক্ষা সংসদক পৰামৰ্শ আগবঢ়াইছে চাৰিজনীয়া তদন্ত কমিটিয়ে। পদাৰ্থ বিজ্ঞান, ৰসায়ন বিজ্ঞান আৰু গণিতৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ তদন্ত কৰিছিল কমিটিখনে, আৰু এই তিনিওটা পৰীক্ষা পুনৰ অনুষ্ঠিত কৰাৰ পৰামৰ্শ আগবঢ়ায় ন্যায়াধীশ বিপিন চন্দ্ৰ দাসে। আৰু তেওঁ কয় যে পুনৰ পৰীক্ষা অনুষ্ঠিত কৰিলেহে ন্যায় পাব ছাত্ৰ সমাজে। অৱশ্যে পৰীক্ষা অনুষ্ঠিত কৰা নকৰাটো পৰিষদৰ সিদ্ধান্ত বুলিও মন্তব্য কৰে কমিটিয়ে। কিন্তু নতুনকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত বহু অসুবিধা আছে বুলিও মন্তব্য কৰে অধ্যক্ষ দয়ানন্দ বৰগোহাঁয়ে। বিশেষকৈ আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ কিছু কঠিনতাৰ সন্মুখীন হ'ব, কিয়নো শিক্ষক পোৱা নাযাব। যদি পৰীক্ষা অনুষ্ঠিত কৰা হয় তেতিয়াহ'লে মে মাহত কৰিবলগীয়া হ'ব, আৰু এই ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব পৰীক্ষাৰ্থীসকল। তেওঁলোকে সেই চাৰ্জনটো দিছে নে নাই আমাকো মুখেৰে কৈছে, আমি খুলিলে গম পাম। যদি নতুনকৈ পাতিবলৈ লাগে বুলি তেওঁলোকে দিছে, এজ এন একাডেমিচিয়ান নিশ্চয় ক'বই তেওঁলোকে, কিন্তু প্ৰেক্টিকেল কথাটো আৰু মিলা পাৰ্চেণ্টেজ, কিমান ল'ৰাই ছোৱালীয়ে পেপাৰবোৰ পালে, কিমানে নেপালে, এই গোটেইবোৰ চালে পৰীক্ষা নিদিওঁ বোলাটো বেছি হৈ যাব পাৰে এমং দি ষ্টুডেণ্ট, নম্বৰ ওৱান। নম্বৰ টু, সঞ্জয়, এইটো পঞ্চায়ত ইলেকশ্যন আৰম্ভ হ'ব এতিয়া আফটাৰ বিহু, আমি টিচাৰ্ছ নাই, যিটো কাৰণে ইলেভেন ক্লাছৰ পৰীক্ষাটো আমি খুব বুদ্ধি কৰি কৰিব লগা হৈছে। নাম্বাৰ থ্ৰী, এনেকুৱা হ'ব অকল কুৱেশ্যন ছেট ইটো কৰা সেইটো কৰা এইবোৰতে এমাহ যায়, আৰু কুৱেশ্যন এতিয়া আজি যদি আমি সিদ্ধান্ত লৈ লওঁ পৰীক্ষা পাতোঁ, কাইলৈৰ পৰা যদি আৰম্ভ কৰি দিওঁ তেতিয়াহ'লে মে'ৰ মাজৰ পৰা আৰম্ভ কৰিব পাৰোঁ। আমাৰ যিবোৰ ল'ৰা ইতিমধ্যে প্ৰিপেয়াৰ হৈছে বাহিৰলৈ যাম, সেই ল'ৰাবোৰ কোনো বাহিৰলৈ যাব, কোনো ল'ৰা বাহিৰলৈ যাব নোৱাৰে, সেইটোৱে। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বৃহৎ নৈতিক জয়, নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আন এক বিগ ইম্পেক্ট হ'ব শেষত, বাতিল কৰা হ'ল গোৱালপাৰা ছায়েন্স একাডেমীৰ স্বীকৃতি। প্ৰশ্নকাকত ফাদিলত জড়িত থকা জুনিয়ৰ কলেজখনত তৎমুহূৰ্ততে স্বীকৃতি বাতিল কৰাৰ কথা ঘোষণা কৰিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁয়ে। চাৰিজনীয়া তদন্ত কমিটিৰ প্ৰতিবেদনৰ পিছতে ছায়েন্স একাডেমীখনৰ স্বীকৃতি বাতিল কৰাৰ কথা ঘোষণা কৰে অধ্যক্ষগৰাকীয়ে। উল্লেখযোগ্য যে গোৱালপাৰা ছায়েন্স একাডেমীৰ আৰ্হি প্ৰশ্নকাকত হুবহু মিলিছিল শিক্ষা সংসদৰ প্ৰশ্নকাকতৰ সৈতে।